তো হ্যালো বন্ধুসকল, মই পুনৰ এটা নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ। আৰু সেইদিনা যিহেতু মোবাইলটো আনোতে ৰাতি হৈ গ'ল, আনবক্সিং কৰি দেখুওৱা নহ'ল, আপোনালোকক আনবক্সিং কৰি দেখাম বুলি কৈছিলোঁ। তো সেইকাৰণে আজি মোবাইলটো আনবক্সিং কৰি দেখাম আৰু কি মোবাইল আনিছোঁ, কি কি ফেচিলিটি আছে সকলোখিনি দেখা পাব। ভিডিঅ'টো চাই থাকিলে সকলোখিনি গম পাই যাব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইটো হয় দেখিছে, এইটো 5G ফোন, ৰিয়েলমি স্পীড এডিশ্যন। তো ইয়াতে ভিতৰত কি কি আছে চাওঁ বাৰু। টেষ্ট হলো সাইডবোর্ড, আৰু ইয়াতে কি আছে, ইয়াতে দেখিছে এখন বেক কভার হয়, এখন সাইডত থৈ দিলোঁ। আৰু এইবিলাক কিবা কিবি কুস্তি কিবা কিবি আছে এইবিলাক আৰু দিলোঁ। আৰু এখন বিলখন হয়, এখন বিলখন, এইবিলাক সব সাইডত থলোঁ, সাইডত থলোঁ। এইবিলাক আৰু কাম নাই আৰু এইবিলাক। আৰু এইটোৱে হয় মোবাইলটো, এইটো এইটো দেখিছে, এইটো বেক চাইডটো ধুনীয়া হয় মোবাইলটোৰ, দেখিছে এইটো। আৰু ইয়াৰ লগত আছে এইটো চাৰ্জাৰ দিছে, কেবুল ডাল এইডাল। তো এইবিলাক আৰু এতিয়া মোবাইলটোত কি কি ফেচিলিটি আছে সেইখিনি মই দেখাই আছোঁ। তো অন হৈ আছে, এইটো অন হৈ গ'ল। আৰু এতিয়া কেমেৰাটো দেখাই আছোঁ মই, এটা দেখিছে এয়া একেলগে দুটা ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰি। এইটোত এতিয়া ফেচিলিটি থাকিলে সুবিধা হয় আৰু কিছুমান ক্ষেত্ৰত। দেখিছে কেমেৰা কোৱালিটি খুবেই ধুনীয়া হয়। আৰু এইটোত আপোনালোকে কেইটামান ফেচিলিটি পাব মই দেখাই আছোঁ। দেখিছে এইটোত 60fps-তো আপোনালোকে ৰেকৰ্ডিং কৰিব পাৰিব আৰু 4K ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰিব এইটোত। তো খুবেই ধুনীয়া হয় ভিডিঅ' কৰিবৰ বাবে, কাৰণ 4K আছে এইটোত আৰু 60fps-ত ৰেকৰ্ডিং কৰিব পাৰিব। আৰু এইটোত ষ্টেবিলাইজটো আছে, এইকেইটা ফিচাৰ আছে কেমেৰাত। আৰু এইটোত আৰু এটা বস্তু আছে মই দেখাই আছোঁ, এইটো 60fps-ত মানে ৰেকৰ্ডিং কৰিলে এইটো মানে নকপে আৰু, মানে দৌৰি দৌৰি ভিডিঅ' বনাব পাৰি, টেনশ্যন নাই। তো যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আজিলৈ ইমানে আছিলে, বাই।